উত্তপ্ত অসম নাগালেণ্ড সীমান্ত চি আৰ পি এফৰ লগত ৰাইজৰ তৰ্কযুদ্ধ সৰুপথাৰৰ অসম নাগালেণ্ড সীমান্তৰ চুঙাজানৰ নাওঘাটত উত্তপ্ত পৰিস্থিতি সীমান্তৰ সুৰক্ষাত নিয়োজিত চি আৰ পি এফৰ বিৰুদ্ধে প্ৰতিবাদ স্থানীয় ৰাইজ আৰু চালক সন্থাৰ চালক সন্থাৰ অভিযোগ অসমৰ নাগৰিকৰ ঘৰুৱা সামগ্ৰী কঢ়িওৱা গাড়ী প্ৰৱেশত বাধা চুঙাজান সীমান্তৰ বি ছেক্টৰ নাওকটা অঞ্চলত চি আৰ পি এফে এমাহ পূৰ্বে চেক গেট স্থাপন কৰিছিল গেট স্থাপন কৰাৰ পাছৰে পৰা সৰ্বসাধাৰণ ৰাইজৰ ভিন্ন অভিযোগ ঘৰুৱা সামগ্ৰী অনা নিয়াৰ ক্ষেত্ৰতো চি আৰ পি এফক লাগে জি এছ টি বিল তাৎপৰ্যপূৰ্ণ কথাটো হ'ল নাওঘাট অঞ্চলত আছে কেইবাটাও অবৈধ ইটা ভাটা শিলৰ কোৱাৰী যিসমূহ আজি পৰ্যন্ত বিনা দ্বিধাই চলি আছে তেওঁলোকে আমাৰ অসমীয়া মানুহে যদি সি পি এম ৱাই ঘৰ এটা পায় তাৰ কাৰণে শিল ৰদ বালি চিমেণ্ট যদি নিয়ে তাৰ কাৰণে বি এমৰ পাৰ্মিশ্যন লাগে আপোনালোক ড্ৰাইভাৰবিলাকে কৈছে আৰু তাৰ কাৰণে টিপি লাগে তাৰ কাৰণে কমিশ্যন লাগে পাৰ্মিশ্যন লাগে এইবিলাক বিচাৰিছে তাৰ কাৰণে চেকিঙৰ নামত যে আধা ঘণ্টাৰ পৰা যে 60 মিনিট এঘণ্টা তেওঁলোকে চেকিঙৰ নামত যে হাৰাশাস্তি কৰিছে এইটো কথা সকলোৱে জানিব লাগে কিন্তু আচৰিত কথা তেওঁলোকৰ সন্মুখত এটা ইটা ভাটা আছে ইন্দ্ৰ ইটা ভাটা আছে এইটো কিন্তু তেওঁলোকে বন্ধ কৰিব পৰা নাই এনেবোৰ কাৰণতেই স্থানীয় গাড়ী চালকৰ লগতে ৰাইজ বিভিন্ন দল সংগঠনে একত্ৰিত হৈ উত্তাল প্ৰতিবাদ সাব্যস্ত কৰে নিউজ ডেস্ক ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট উত্তপ্ত অসম নাগালেণ্ড সীমান্ত চি আৰ পি এফৰ লগত ৰাইজৰ তৰ্কযুদ্ধ সৰুপথাৰৰ অসম নাগালেণ্ড সীমান্তৰ চুঙাজানৰ নাওঘাটত উত্তপ্ত পৰিস্থিতি সীমান্তৰ সুৰক্ষাত নিয়োজিত চি আৰ পি এফৰ বিৰুদ্ধে প্ৰতিবাদ স্থানীয় ৰাইজ আৰু চালক সন্থাৰ অভিযোগ অসমৰ নাগৰিকৰ ঘৰুৱা সামগ্ৰী কঢ়িওৱা গাড়ী প্ৰৱেশত বাধা চুঙাজান সীমান্তৰ বি ছেক্টৰ নাওকটা অঞ্চলত চি আৰ পি এফে এমাহ পূৰ্বে চেক গেট স্থাপন কৰিছিল গেট স্থাপন কৰাৰ পাছৰে পৰা সৰ্বসাধাৰণ ৰাইজৰ ভিন্ন অভিযোগ ঘৰুৱা সামগ্ৰী অনা নিয়াৰ ক্ষেত্ৰতো চি আৰ পি এফক লাগে জি এছ টি বিল তাৎপৰ্যপূৰ্ণ কথাটো হ'ল নাওঘাট অঞ্চলত আছে কেইবাটাও অবৈধ ইটা ভাটা শিলৰ কোৱাৰী যিসমূহ আজি পৰ্যন্ত বিনা দ্বিধাই চলি আছে তেওঁলোকে আমাৰ অসমীয়া মানুহে যদি সি পি এম ৱাই ঘৰ এটা পায় তাৰ কাৰণে শিল ৰদ বালি চিমেণ্ট যদি নিয়ে তাৰ কাৰণে বি এমৰ পাৰ্মিশ্যন লাগে আপোনালোক ড্ৰাইভাৰবিলাকে কৈছে আৰু তাৰ কাৰণে টিপি লাগে তাৰ কাৰণে কমিশ্যন লাগে পাৰ্মিশ্যন লাগে এইবিলাক বিচাৰিছে তাৰ কাৰণে চেকিঙৰ নামত যে আধা ঘণ্টাৰ পৰা যে 60 মিনিট এঘণ্টা তেওঁলোকে চেকিঙৰ নামত যে হাৰাশাস্তি কৰিছে এইটো কথা সকলোৱে জানিব লাগে কিন্তু আচৰিত কথা তেওঁলোকৰ সন্মুখত এটা ইটা ভাটা আছে ইন্দ্ৰ ইটা ভাটা আছে এইটো কিন্তু তেওঁলোকে বন্ধ কৰিব পৰা নাই এনেবোৰ কাৰণতেই স্থানীয় গাড়ী চালকৰ লগতে ৰাইজ বিভিন্ন দল সংগঠনে একত্ৰিত হৈ উত্তাল প্ৰতিবাদ সাব্যস্ত কৰে নিউজ ডেস্ক ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট